স্বাগতম জানাইছো। বিহুটিলৈ মাজত আৰু বৰ বেছি দিন নাই। হিয়াৰ আমঠু বিহুটি কাদৰিবলৈ গাত যেন তত নাইকিয়া হৈছে চহা অসমীয়াৰ। কোনোৱে বিহু গীত গায়, কোনোৱে তাঁতশালত বিহুৱান লগায়, আন কোনোৱে আকৌ অসমীয়া সংস্কৃতি ৰক্ষাৰ স্বাৰ্থত বিভিন্ন বাদ্যযন্ত্ৰ সজায়। কামৰূপৰ বাইহাটাৰ শৰাইঘাটত বাদ্যযন্ত্ৰ নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে এতিয়া মুনীন চমুৱা নামৰ ব্যক্তিগৰাকী। বিগত 25 বছৰে অসমীয়া সংস্কৃতি ধৰি ৰখাৰ চেষ্টা কৰি গৈছে চমুৱাই। বহাগ আহিলেই চমুৱাৰ পৰিয়ালৰ আটাই ব্যস্ত হৈ পৰা দেখা যায় পেঁপা, গগনা, বাঁহী, সুতুলি, টকা আদি নিৰ্মাণ কৰাত। বাদ্যযন্ত্ৰ নিৰ্মাণ কৰা ক্ষুদ্ৰ উদ্যোগটোৰ জৰিয়তে মুনীন চমুৱাই পোহপাল দি আহিছে পৰিয়ালটো। মোৰ এই ব্যৱসায়টো আৰম্ভ কৰাৰ ডাবল পেপা, ছিংগল পেপা, লগতে সুতুলি, মাটিৰ সুতুলিটো বনাওঁ। বাঁহীটো প্ৰত্যেক স্কুলৰে বনোৱা যায়। কলিকাতালৈ এতিয়া মোৰ বাঁহী যায়, শিলিগুৰি, কলিকাতা এইবিলাক যায়। বহাগ আহি পাইছে, গতিকে বহাগৰ আগত কিছুমান কাম থাকে, যেনেকৈ পেপাৰ টিউনিং, তাৰপিছত নেক্সট আৰু কিছুমান অৰ্ডাৰো আছে, বাহিৰৰ পৰা অৰ্ডাৰ আহি আছে। তিনিচুকীয়া, লখিমপুৰ, শিৱসাগৰ এইবোৰৰ পৰা ফোন আহি আছে, তেখেতে ক'লে জুৰীয়া পেপাৰ, ছিংগল পেপাৰ বিচাৰি আছে। সেইকাৰণে মানে ফাদাৰৰ লগত অলপ হেল্প কৰি দিছোঁ যাতে এই বস্তুখিনি জলদি অৰ্ডাৰ যিখিনি আছে সেইখিনি আমি চাপ্লাই দিব লাগে। আৰু এনেদৰে সৰ্বত্ৰ এতিয়া দেখা গৈছে তুংগত উঠিছে প্ৰস্তুতি। ঢোলৰ গুমগুমনি, বাঁহী, পেঁপা, গগনাৰ মাতত মুখৰিত হৈ পৰিছে ৰাজ্যৰ চৌদিশ। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে উজনি অসমতো দেখা গৈছে ব্যাপক প্ৰস্তুতি আয়োজন চলিছে এতিয়া ৰঙালী কাদৰাৰ আৰু ডিব্ৰুগড়ৰ বৰদুইটৰ চাপৰিত বৰবিহুৱা জিতেন দাসে আৰু লগতে তেওঁৰ বিহুৰ দলটোৱে চলাই গৈছে আখৰা, এজাক নাচনী ঢুলিয়াই। বুঢ়ালুইটৰ পাৰত এনেদৰে কঁকাল ঘূৰাই ঢোলৰ চাপৰত ৰঙালী কাদৰাৰ প্ৰস্তুতি চলাই গৈছে। হয়, পদূলিত ৰঙালী আৰু ৰঙালী বিহুক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী আৰু এতিয়া প্ৰান্তে প্ৰান্তে চলিছে বিহুৰ আখৰা, বিহু প্ৰস্তুতি। আৰু বৰ্তমান ডিব্ৰুগড় বুঢ়ালুইটৰ চাপৰিত মই উপস্থিত আছোঁ। ইয়াতো বৰবিহুৱা জিতেন দাসৰ তেখেতৰ যিটো বিহু দল সেয়া সাজু হৈছে বিহুৰ বাবে আৰু কেমেৰা পাৰ্চন দিনেশে দেখুৱাই আছে সেই দৃশ্য। আমি পোনে পোনে বিহুৰ মাজলৈ যাবলৈ চেষ্টা কৰিম। এইদৰে দেখা পোৱা গৈছে বিহু আখৰত ব্যস্ত হৈ পৰিছে ডেকা গাভৰু আৰু বিহুলৈ মাজত যিহেতু আৰু কেইটামান দিনে বাকী আছে মাজত আৰু মই তাৰ দৃশ্য পোনে পোনে দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেমেৰা পাৰ্চন দেখুৱাইছে দৃশ্য।